নহয় মই মজি আজি টোপনি আনিব ৰাতিটো উঠো উঠো লৈ দিব যাওঁ যাওঁ লৈ দিব সেইবোৰ নহয় দেই মনুকন ভালকে শুবি নহলে কাইলৈ ইমান দূৰ বাট যাওঁতে বমি হ'ব ৰাস্তাত চাবি আকৌ ই এভমিন টেবলেট খুৱাই দিবা আকৌ যাওঁতে বাছতো চুটে তেতিয়া বমি নহয় নহয় আৰু বাছ আগফালে চকাটো পানীকে মাটিৰ ফুটকণ দি দিবা মোক কপালত আগতে দিয়া যে অঁ বাছ আগফালে চকাটো পাই আকৌ ফুট দিলে আকৌ যেনে বমি নহ'ব আকৌ মা খুদ মাইহে জানিব আগতে মোক এনেকৈ টাউনলৈ লৈ গ'লে মানে এনেকৈ সেই আঠ চকাৰ পৰা ফুটকণ দি দিয়ে মই এতিয়া মনত আছে এই নাজানো আৰু আগতে আমাৰ আইতাহঁতে এনেকুৱা কয় আমাৰ মামাৰ ঘৰ বহুত দূৰ আছিলে নহয় এনেকৈ এখন বাছে যায় আৰু আগতে আমাৰ সেই ঘৰৰ ফালৰ গাঁওখনৰ পৰা আমাৰ মামাহঁতৰ গাঁওখনৰ ফালে তাৰপৰা হেৰি এই এভমিন চেভমিন টেবলেট চেবলেট চিনি নাপায় নহয় আগতে আইতাহঁতে বমি কৰোঁ বুলি ভয়তে এই বাছখন আগ চকা ফুটা দি দিলে বমি নকৰে বুলি কয় আকৌ সেই মানুহবোৰে নাজানো আৰু কিমান দূৰ সত্য সেইকাৰণে ময়ো দেখি দেখি আগতে সেইবোৰকে কৰিছিলোঁ তাৰপিছত এভমিন টেবলেট চিনি পোৱা হোৱাৰ পৰা সেইবোৰ নকওঁ পায় অঁ সেইটো কথা যাওঁ পাই লৰালৰিকে ভাতকেইটা বনাই তহঁতি খাই পেলাই শুই থাকিবি সেই ৰাতিপুৱাই আকৌ সোনকালে উঠিব লাগিব আকৌ দেই অঁ মা আলাৰ্ম দি থ'ব লাগিব আলাৰ্ম নিদিলেও চিন্তা নকৰিবা মই আছো নহয় আলাৰ্ম মই একদম সময় হাঁহ পাই যাম মই চবকে উঠাই দিম এটা সেইবুলি আকৌ মোনোকণ যোৱাবাৰ নিচিনাকৈ দুটা আঢ়ৈটামান বজাৰ পৰা উঠাই নাথাকিবি আকৌ টোপনি ক্ষতি হ'লে মানে কাইলৈ দিনটো টোপনি আনিবলৈ যাব আকৌ ফুৰা চুৰা নহ'ব আকৌ কৈ দিছো আকৌ এই ল'ৰা ছোৱালীকেইটাৰ পৰা উপায় নাই আৰু দেই কাইলৈ পিকনিক যাম পিকনিক যাম কাইলৈ পিকনিক যাম কাইলৈ পিকনিক যাম পিকনিক যাম পিকনিক পিকনিক যাম পুৰা ডান্স কৰি আছা ন মুনুকন ব'লা ব'লা শুই থাকা কাইলৈ ৰাতিপুৱা উঠিব লাগিব নহয় মাহী মই মানে এনেকুৱা এক্সাইটেড হৈ আছো নহয় মোৰ টোপনি অহা লাগে যোৱা মুনুকন শোৱা ৰাতিপুৱা তোমাৰ গাটো বেয়া লাগিব এতিয়া নুশুলে মানে অঁ মাহী শুলগৈ শুলগৈ তুমি শুৱাগৈ যা গুড নাইট মাহী মই শুলো তুমি যোৱা দেখিছেনে বাৰু ইয়াৰ নাটক গুড নাইট কাইলৈ যে পিকনিক যাম কি মজা লাগিব ভোজ ভাত খাম ফুৰিম জিপচি চাফাৰী কৰিম তাৰপিছত যে ফটো মাৰিম চেলফি মাৰিম কেনেকুৱা মজা লাগিব তাৰপিছত যে যাওঁতে যে বাছত যে গান গাম কোনটো গাম বাৰু সেইটো গাম সেইটো গাম আহিব ৰ মুনুকণ ইমান খৰধৰ কেনে কৰিছ বাৰু ৰাতি তিনিটা বজাৰ পৰা উৎপাত লগাই আছ দেখিছ এতিয়া গাড়ী অহা নাই ইনেই এনেই উঠালি আমাক ইমান সোনকালে দেৰি হোৱাতকৈ সোনকালে ভাল হ'ব অকণমান ৰম লাগিলে একো নাহে হয় হয় মুনুকণ গগন এই পাতি হাঁহটো আগত উঠাই ল'বি পলাব লাগিলে আৰু ভোজ খোৱা নহ'বগে মই প্ৰথম উঠিছো বাছখনত
উইন্ডো সিট আছে নখনা এখানে বহি দিয়া আগফাল সিট গিটা মহিলা হন্ঠাই লৈ ললা দেখুন অজুলি বহিছা অ গগন এ দাদা সব উঠলে নাই অ হ্যান্ডিম্যান ভাইটি বলা বলা ড্রাইভারক যাবলে কোয়া ওকে বল বল যাবলে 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 বলো গান চান নাগায় নেকি হয়নে অ গাব লাগিছিল আকৌ গানটা মামনি বাইদেউ আৰম্ভ কৰক আৰম্ভ কৰিছে তেনেহ'লে দেই আহে বানাহে ঘুমতি আহি বাৰাতি সপোনকে লৈ সপোনকে লৈ চুৱে বানু চুৱে নিয়ৰে হেৱালি পাহিতি হৰতে হৰতে চুৱে বানু চুৱে নিয়ৰে হেৱালি পাহিতি হৰতে হৰতে নাচে বা নানাচে জোনা কি হৈ তুমি হুন নাচিবা মোৰে হিয়াতে ৰ'ই এ মই এটা গাইছো জিন্দগি ইয়ে সফৰ হে সুহানা ইয়াহা কা ক্যা হো কিসনে জানা না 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 ইয়াহা কা ক্যা হো কিসনে জানা এটা মাগাম দে মেরা দিল ভি ইতনা পাগল হ্যায় ইয়ে প্যার তো তুমসে করতা হ্যায় পর সামনে জব তুম আতি হো পর সামনে জব তুম আতি হো ইয়ে দিল কেহনে সে ডরতা হ্যায় ও মেরে সাজন ও মেরে সাজন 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 ও মেরে সাজন এটা মই গাও মস্তানা মৌসুম হে রঙিন নজারা ধড়কন ক্যা কহতি হে সমঝো ইশারা আজ সে জানে মন দিল হে তুমারা আজ সে জানে মন দিল হে তুমারা দিল হে তুমারা আৰু বলক আমাৰ লগত এতিয়া পিকনিকলৈ আৰু কি কি হ'ব কি কি নহ'ব চাবলৈ যদি মন আছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকে বেল আইকনটো দবাই দিব তেতিয়াহে পাছৰ ঘণ্টাটো আপলোড হোৱাৰ লগে লগে পাব ধন্যবাদ বলক